টেক্সিন আসামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজি মই এটা আনবক্সিং ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছোঁ। আজি মোৰ ওচৰত আছে এডাল ৱায়াৰ্ড হেডফোন। এই হেডফোনডালৰ আজি আপোনালোকৰ আগত আনবক্সিং কৰিম, গতিকে পলম নকৰি আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া প্ৰথমতে আমি বাকচটো চাই লওঁ, বাকচটোত কি আছে, কি লিখা আছে ইনফৰমেশ্যন। বাকচটো একেবাৰে ওপৰৰ ফালে যদি আমি চাওঁ তেনেহ'লে আমি দেখিবলৈ পাইছোঁ বিকি কৌশলে হেডফোন পিন্ধি ইয়াত ধুনীয়াকৈ গান শুনি আছে। তাৰ পাছত একেবাৰে ওপৰৰ ফালে আমি যদি চাওঁ বোল্ট অডিঅ' ইয়াত যিটো ব্ৰেণ্ড নেম লিখা আছে, লগতে Q2 ইয়াৰ যিটো মডেল নেম ইয়াত লিখা আছে। তাৰ পাছতে এইটো পিঠিত যদি চাওঁ তেনেহ'লে আমি দেখিবলৈ পাইছোঁ বোল্ট অডিঅ' ইয়াত হেডফোনডালৰ এটা ধুনীয়া পিকচাৰ দিয়া আছে। এইটো পিঠিত যদি চাওঁ তেনেহ'লে দেখিবলৈ পাইছোঁ বোল্ট অডিঅ' ব্ৰেণ্ড নেম লিখা আছে। এইফালে যদি চাওঁ তেনেহ'লে ইয়াত কিছুমান ডিটেইলছ দিয়া আছে। এক্সট্ৰা বেছ, বিল্ট ইন মাইক, গতিকে হেডফোনডালত মাইকো আছে। HD কোৱালিটি ইয়াত চাউণ্ড আপুনি শুনিবলৈ পাব। ডিপ বেছ এণ্ড 3D একষ্টিক লিখা আছে। 1 year ৱাৰেণ্টি আছে, ব্ৰেণ্ড ৱাৰেণ্টি আপুনি এবছৰ পাব। তাৰ পাছতে বিল্ট ইন মাইক্ৰ'উফাৰছো এই হেডফোনডালত আছে, গতিকে বেছ কোৱালিটি যথেষ্ট ভাল হ'ব বুলি আশা কৰিব পাৰি। এইফালে যদি চাওঁ তেনেহ'লে আমি দেখিবলৈ পাইছোঁ হেডফোনডালৰ এটা পিকচাৰ ইয়াত দিয়া আছে। তাৰ পাছতে আমি তলফালে যদি চাওঁ ইয়াতো কৃতি বাইদেৱে হেডফোন পিন্ধি গান শুনি আছে। লগতে আৰু কিছুমান ডিটেইলছ ইয়াত দিয়া আছে, মেনুফেকচাৰিং ডিটেইলছ দিয়া আছে। প্ৰাইচ ইয়াত দিয়া আছে MRP 2499 দেখিবলৈ পাইছে, কিন্তু ইয়াৰ একচুৱেল প্ৰাইচটো এমাজনৰ পৰা মই ইয়াক কিনিছোঁ। কিমান দামত কিনিছোঁ নিশ্চয় আপোনালোকক মই ভিডিঅ'টিত জনাম। এতিয়া আহক আমি পলম নকৰি বাকচটো অ'পেন কৰি লওঁ। গতিকে বক্সটো আমি খোলাৰ লগে লগে এই ধৰণে আমি দেখিবলৈ পাইছোঁ। ইয়াত একেবাৰে ওপৰত আমি ইয়াৰ তলফালে আৰু এটা বাকচ আছে, সৰু বাকচ এটা। আমি হেডফোনডাল আমি পিছত চাম। এই বাকচটোত কি আছে আমি চাই লওঁ। এচেছৰিজ লিখা আছে। হেডফোনৰ লগত বিশেষ এচেছৰিজ আহিব লগা নাই। ইয়াত ৱাৰেণ্টি কাৰ্ডটো দিয়া আছে দেখিবলৈ পাইছে। এইটো আমি ৰেজিষ্টাৰ কৰিব লাগিব, অনলাইন ৰেজিষ্টাৰ কৰি ল'ব লাগিব। আৰু লগতে গেট 100 rupees ভাউচাৰ এটাও আপুনি ইয়াত পাব, গতিকে ইয়াক মই সদ্যহতে ছাইড কৰি ৰাখি লওঁ। এতিয়া আমি হেডফোনডাল চাই লওঁ। হেডফোনডাল দেখিবলৈ পাইছে এডাল ৱায়াৰ্ড হেডফোন। প্ৰথমতে আমি ৱায়াৰডালৰ কথা যদি আলোচনা কৰিবলৈ হয় তেনেহ'লে আমি দেখিবলৈ পাইছোঁ যে এডাল 3.5 mm এটা গ'ল্ড প্লেটেড ইয়াত জেক দেখিবলৈ পাইছে। TRRS ইয়াৰ জেকটো হয়, গতিকে এডাল আমাৰ ভাল কোৱালিটিৰ আমি ৱায়াৰ ইয়াত দেখিবলৈ পাইছোঁ। লগতে ইয়াত আমি এইটো মাইক্ৰ'ফোনটো দেখিবলৈ পাইছোঁ, এইটো মাইক্ৰ'ফোন। আৰু ইয়াত এটা বাটন দিয়া আছে যাৰ সহায়ত আপুনি কল, ৰিচিভ আৰু ডিছকানেক্ট আপুনি কৰিব পাৰিব। লগতে প্লে পজো আপুনি ইয়াৰ পৰা কৰিব পাৰিব। তাৰ পাছতে হেডফোনডালৰ আমি দেখিবলৈ পাইছোঁ ইয়েৰ কাপ কেইটা যদি প্ৰথমতে চাই লওঁ তেতিয়াহ'লে বাহিৰ ফালে আমি দেখিবলৈ পাইছোঁ যে এটা ধুনীয়া ফিনিছ ইয়াত আমি দেখিবলৈ পাইছোঁ। মেট টাইপ এটা ফিনিছ ইয়াত আমি দেখিবলৈ পাইছোঁ। লগতে ইয়েৰ কাপ কেইটাৰ চাইজো যথেষ্ট ভাল, আৰু ইয়াৰ যিটো কুচনিং হয় কুচনিংটো যথেষ্ট কোমল। ইয়াত এটা কুচনিং ইয়াত দিয়া হৈছে, গতিকে আমি বহুত সময় পিন্ধি থাকিলেও কোনো ধৰণৰ আমাৰ অসুবিধা নহ'ব। হয়তো আমাৰ কাণত কোনো ধৰণৰ বিষ আমি অনুভৱ নকৰিম। আৰু যথেষ্ট লাইট ৱেইট হয়, ইয়াৰ ওজন প্ৰায় 150 গ্ৰাম ইয়াৰ ৱেইট বুলি কোৱা হৈছে। আৰু ইয়াৰ যিটো হেডৰ ছাইডটো যদি চাওঁ তেনেহ'লে ইয়াতো এটা ধুনীয়া ইয়াত পেডিং দিয়া আছে, আৰু অলপ ৰাবাৰী ফিনিছ এটা ইয়াত দেখিবলৈ পাইছোঁ। আৰু ইয়াৰ যিটো এংগলকেইটা আমি এইদৰে আমি এডজাষ্ট কৰিব পাৰিম, দেখা পাইছে। গতিকে যথেষ্ট লাইট ৱেইট আৰু এডাল ভাল বিল্ড কোৱালিটিৰ সৈতে হেডফোন আমি দেখিবলৈ পাইছোঁ। আৰু ইয়েৰ কাপকেইটা এইদৰে আমি ফ'ল্ড কৰি ৰাখিব পাৰিম, গতিকে কেৰি কৰিবলৈ আমাৰ অসুবিধা নহ'ব। যথেষ্ট কম ঠাইতে আমি ইয়াক লৈ যাব পাৰিম। তাৰ পাছতে ইয়াৰ যদি ড্ৰাইভাৰ চাইজৰ কথা ক'বলৈ হয় 40 mm ড্ৰাইভাৰ ইয়াত আছে, গতিকে ইয়াৰ চাউণ্ড কোৱালিটি যথেষ্ট লাউড হ'ব। আৰু ইয়াৰ লগতে এক্সট্ৰা বেছো ইয়াত আছে। লগতে ইয়াত চাব অফাৰো ইয়াত ইনবিল্ট মাইক্ৰ'অফাৰ ইয়াত আপুনি দেখিবলৈ পাব, গতিকে ইয়াৰ বেছ কোৱালিটিও যথেষ্ট ভাল হ'ব বুলি আশা কৰিব পাৰি। গতিকে এইডালেই হৈছে আজি মই এমাজনত অৰ্ডাৰ কৰি অনা হেডফোন বোল্ট অডিঅ' Q2। যদি আপুনি এই হেডফোনডাল এমাজনৰ পৰা ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপুনি 600 rupeesত অৰ্থাৎ 599 rupeesত আপুনি ইয়াক এমাজনত পাব। প্ৰাইচটো কম বেছি হৈ থাকে, কিন্তু অলমষ্ট আপুনি একে দামতে দেখিবলৈ পোৱা যায়। 600 টকাৰ ভিতৰত আপুনি ইয়াক এমাজনত কিনিব পাৰিব। যদিহে আপুনি এই হেডফোনডাল কিনিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মই লিংক দি দিম, তাত ক্লিক কৰি আপোনালোকে এমাজনৰ পৰা ক্ৰয় কৰিব পাৰিব। এইটোৱে আছিলে আজি আনবক্সিং ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে, যদিহে ভাল পালে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।